এই বুটৰ পেৰাবিধ বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ সোৱাদ হয় আপোনালোকে বিচাৰিলে এই পেৰাবিধ এইবাৰ বিহুত বনাই চাব পাৰে আৰু গৰিয়া ওলাইছে সেইখিনি আকৌ চাকনিখন পাতি মই যে একাপ মিল্ক পাউদাৰ লৈছিলো সেয়া মিল্ক পাউদাৰ দিলো আৰু লগতে এতিয়া মই পিচি ৰখা চেনীৰ গুৰি খিনি তাৰে আধা মানে এবাটিৰ চেনীৰ আধা বাতি মই ইয়াত দি দিছো আৰু চেনিখিনি পিছোতে ইয়াত মই দুটা ইলাচি দি লৈছিলো ইলাচি এই চেনিখিনি পিচি লৈছিলো আৰু এতিয়া গোটেইখিনি ইনগ্ৰেডিয়েন্টছ মই ভালদৰে মিক্স কৰি লম এই পেৰাবিধ বনাওঁতে আপোনালোকে মিঠাটো সোৱাদ অনুসৰি কম আৰু বেছিও কৰিব পাৰে চাওক মই গোটেইখিনি ধুনীয়াকে এনেদৰে হেতা পাতৰ সহায়ত মিক্স কৰি ললো আমাৰ ইয়াত ফাৰ্ষ্ট ষ্টেপটো কমপ্লিট হৈছে এতিয়া যাওঁ আমি ছেকেণ্ড ষ্টেপলৈ এতিয়া ছেকেণ্ড ষ্টেপটো হ'ল পেৰাখিনি বাইণ্ডিঙৰ কাৰণে আমি ইয়াত কি ব্যৱহাৰ কৰিম তাৰ কাৰণে এয়া মই লৈছো আধা বাতি জোখৰ গাখীৰৰ খৰ আপোনালোকে ইয়াত গাখীৰ উতলাই উতলাই কম কৰি গাখীৰো ল'ব পাৰে কিন্তু মই গাখীৰৰ খৰ লৈছো আৰু গাখীৰৰ খৰ মই এয়া এদিনৰ গাখীৰৰ সৰে লৈছো আৰু গাখীৰৰ খৰখিনি ইমান ডাঠ নহয় হয় এতিয়া মই ধৰি লওক সৰু আধা বাতি জোখৰ গাখীৰৰ সৰ লৈ এই আৰু গাখীৰৰ সৰখিনি কমি হোৱাত এতিয়া মই ব্য়ৱহাৰ কৰিছোতে এচামুচ জোখৰ ঘি আপোনালোকে গাখীৰৰ খৰ নাথাকিলে অকল ঘিটো এইখিনি এনেদৰে মোহাৰি মিঠাইটো বনাব পাৰে কিন্তু তেনে কৰিলে ঘি বহুত প্ৰয়োজন হ'ব সেইকাৰণে এনেদৰে মই গাখীৰৰ সৰুো ব্যৱহাৰ কৰিছো আৰু এইয়া চাওক এইখিনি ভালদৰে এনেকে মোহাৰি মোহাৰি সানি আছো আলহুৱা হাতে সানিব একেবাৰে আটা মথাৰ দৰে মুঠি দিব নালাগে আলহুৱা হাতেৰে সানি ললে এইখিনি বান্ধ খাই যাব আৰু এইয়া চাওক মই এনেদৰে ধুনীয়াকে এইখিনি বান্ধ খুৱাই ললো আৰু এতিয়া অকনমান অকনমান পচন লৈ পেলাই এইয়া পেৰাৰ আকৃতি দিছো চাওকচোন মই কেনেদৰে কৰিছো এয়া দেখিছে নহয় এনেদৰে পেৰাটো এটা ঘিলা আকাৰত ধুনীয়াকে পেৰাটো বনাই লৈছো তাৰপিছত এতিয়া দেখিবলৈ আৰু অকণমান ভাল লাগিব কাৰণে যি চেনি গুড়ি আছিল যে তাত চেনি গুড়িত এইখিনি এনেদৰে পেৰাটো মই অকণমান সানি দিছোঁ যাতে দেখিবলৈ ভাল লাগে আপোনালোকে শুকান নাৰিকলৰ গুড়ি থাকিলে শুকান নাৰিকলৰ গুড়িটো পেৰাটো এনেদৰে কটিং কৰি দিব পাৰে আৰু এতিয়া মই আপোনালোকক আৰু এটা বনাই দেখুৱালোঁ আৰু এনেদৰেই মই গোটেইকেইটা পেৰা বনাই ল'ম

Ako cool log pam na to na recipe video ko ite bye bye.